বাটাচীপুৰত বৃহৎ অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ আৰক্ষীৰ এক গোপন সূত্ৰই পম খেদি নিশা অভিযান চলাইছিলে ঢেকীয়াজুলী আৰু শোণিতপুৰ আৰক্ষীয়ে আৰু এই অভিযানত বৃহৎ পৰিমাণৰ অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ হৈছে আৰক্ষীয়ে দহটাকৈ হেণ্ড গ্ৰেনেড আৰু পিষ্টল ৰিভলভাৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে শোণিতপুৰ আৰক্ষীৰ এক বৃহৎ অভিযান ঢেকীয়াজুলিৰ আৰক্ষী থানাৰ অন্তৰ্গত বাতাচীপুৰৰ বিলাচীপাৰা নামৰ ঠাইত একালৰ দুধৰ্ষ এন ডি এফ বি সদস্য মৃত লাইজো ওৰফে লাল লাল নামৰ যিগৰাকী এগাৰ একালৰ দুধৰ্ষ এন ডি এ পি সদস্য তেওঁৰ বাসগৃহৰ আচলতে কাষতে থকা পৰিত্ত যি তামোলবাৰী এই তামোলবাৰীত পুতি থোৱা অৱস্থাত উদ্ধাৰ হৈছে এইসমূহ অস্ত্ৰভাণ্ডাৰ দহটাকৈ হেণ্ড গ্ৰেনেড আৰু এটা পিষ্টল আৰু ৰিভলভাৰ এইসমূহ যি অস্ত্ৰভাণ্ডাৰ লাল নামৰ একালৰ দুধৰ্ষ এন ডি এ বি সদস্য তেওঁৰ বাসগৃহৰ পৰিত্ত অৱস্থাত থকা তামোলবাৰীত উদ্ধাৰ হৈছে এইখিনি অস্ত্ৰ শোণিতপুৰ জিলাৰ আৰক্ষী অধীক্ষকৰ এক আচলতে গোপন সূত্ৰৰ পম খেদি আৰক্ষীয়ে এই অভিযান চলাইছিলে আৰু নিশা অভিযানত এইসমূহ অস্ত্ৰভাণ্ডাৰ উদ্ধাৰ হৈছে আমি কথা পাতিম ঢেকীয়াজুলী আৰক্ষী বিষয়া আছে আৰক্ষী বিষয়াৰ সৈতে চিক্ৰেট ইনফৰমেচনৰ ভিত্তিত আমি লালৰ পৰিত্যক্তুলবাৰীত অপাৰেচন চলাইছিলোঁ তাত মাটিত পুতি থোৱা অৱস্থাত আমি পাঁচটা চাইনিজ মেড হেণ্ডগ্ৰেনেড পাঁচটা ইণ্ডিয়ান হেণ্ডগ্ৰেনেড পাঁচটা ডেটনেটৰ আৰু দুটা পিষ্টল তাৰ পৰা উদ্ধাৰ কৰোঁ

কিন্তু দেখিবলৈ পোৱা গৈছে যে অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ হৈ আছে তাৰমানে আৰক্ষীক সম্পূৰ্ণ অস্ত্ৰ শস্ত্ৰ জমা দিয়া নাই নেকি তেনেকুৱা ধৰক এতিয়া যিহেতু লালৰ ইতিমধ্যে মৃত্যু হৈছে তেখেতে যিটো এক্টিভ অৱস্থাতে হয়তো সেইখিনি পুতি থৈ দিছিল তাৰ পৰিৱৰ্তে সময়ত তেখেতে চাৰেণ্ডাৰ নকৰোঁতে তেখেতৰ মৃত্যু হৈ গৈছে গতিকে সেই বস্তুখিনি হয়তো তেনেকৈ ৰৈ গৈছে বা আনৰ আন কোনোবা চাৰেণ্ডাৰ নকৰা মানুহৰ তাত থাকিব পাৰে নাই উগ্ৰ সেইটো আপুনি নহয় বুলি ক'ব নোৱাৰে নিশ্চয় নিশ্চয়